নমস্কাৰ বন্ধুসকল, ওয়েলকাম বেক। সো আগৰ ভিডিওটোত যথেষ্ট দীঘল হৈ যোৱাৰ কাৰণে মই দুটা ভাগত ভাগ কৰি দিলোঁ। সো এইটো সেকেন্ড পাৰ্ট। তো এতিয়া আমি প্ৰম্পটটো কেনেকৈ লিখা, আমি ধৰি লওক চাট জিপিটিটো আপোনালোকে অপেন কৰিব। এইবোৰ বস্তু মোবাইলতো পাৰিব, খালি মোবাইলত অকণমান দিগদাৰ হয়, কম্পিউটাৰত হ'লে বেছি ভাল। আপুনি চাট জিপিটিলৈ গ'ল, নৰ্মেল হাই হেল্ল' লিখিলে, হেল্ল' দিয়াৰ পিছতে ৰিপ্লাই কৰিব। ৰিপ্লাই কৰাৰ পিছতে আপুনি এই প্ৰম্পটটো ল'ব, যিটো আপুনি মই ইয়াত টেলিগ্ৰামত পাব। সেই প্ৰম্পটটো ইয়াত দিব, দিয়াৰ পিছতে তলত লিখিব চ' ইয়াত মই কৈছোঁ যে প্ৰম্পটটো ছেম টু ছেম এইটোৱে হ'ব, খালি মই ডাইলগবোৰ দিম, সেই ডাইলগবোৰৰ হিচাপত তই মোক প্ৰম্পটটো লিখি দিবি। চ' আপোনালোকে বস্তুটো কপি কৰি পিনি এনেকৈ চাট জিপিটিত পেষ্ট কৰিব। পেষ্ট কৰাৰ পিছত তলত এনেকৈ লিখি দিব। লিখি দিয়াৰ পিছত আপুনি এতিয়া যিটো আপোনাৰ স্ক্ৰিপ্ট আছে, স্ক্ৰিপ্ট অনুযায়ী আপুনি ডাইলগটো লিখিব লাগিব। মই এনেকৈ লিখোঁ ফাৰ্ষ্ট ডাইলগ। স্ক্ৰিপ্টটো আপোনাৰ যেনেকৈ আপোনালোকেতো এটা স্ক্ৰিপ্ট লাগিবই, আপুনি কি দেখাবলৈ বিচাৰিছে, কি বনাবলৈ বিচাৰিছে। স্ক্ৰিপ্টটো লিখাৰ পিছত তাৰপিছতে আপুনি ডাইলগটো লিখিব। ডাইলগটো আপুনি দিব পাৰে যিকোনো, এতিয়া যিকোনো মানে কি আপোনাৰ স্ক্ৰিপ্ট অনুযায়ী আৰু। মই যদি ইয়াত এটা দিওঁ, হেল্ল' বন্ধুসকল, আপোনালোকৰ ভালনে? আৰু আপোনালোকে এই কমা বা এইবোৰ ইউজ কৰিব। কমা এইবোৰ ইউজ কৰিলে মানে লিপচিংটো তেনেধৰণেই হয়, তেনেদৰেই হয়। চ' এইটো এনেকৈ লিখিলে আপোনালোকৰ নিজৰ হিচাপমতে যেনেকৈ স্ক্ৰিপ্ট হয়। তাৰপিছত তলত ইয়াত আপুনি ইয়াত কমাণ্ড দিব পাৰে যে ইজ চিন মে মাংকি। আপুনি যদি ধৰি লওক কাপোৰ চাপোৰ চেঞ্জ কৰাম বুলি ভাবিছে, ইয়াত ডেছক্ৰিপশ্যনত দি দিব পাৰে যে ইজ চিন মে মাংকি ৱেৰিং বোলে হোৱাইট টি চাৰ্ট, ব্লু জিন্স, a red cap and a Assamese গামোচা, tie in his head। তো তেনেকৈ আপোনালোকে লিখি দিব পাৰে। বা ধৰি লওক জেগাডোখৰ বোলে চেঞ্জ কৰিবলৈ বিচাৰিছে, ইজ চিন মে মাংকি এক নদী কে किनारे पे होगा और कैमरा हैंड हेल्ड सेल्फी स्टाइल होगा। साइड में बैटरी रहेगा। সো আপোনালোকে এনেকৈ লিখি দিব পাৰে যেনেকৈ আপোনালোকৰ চিনটো বনাব। বোলে ধৰি লওক ৰাস্তাৰ কিনাৰত আছে, ৰাস্তাৰ কিনাৰত যি আছে সেইখিনি আপুনি দিব পাৰে। চ' সেই হিচাপত চাট জিপিটিয়ে বস্তুটো বনাই দিব। তথাপিতো এবাৰ পঢ়ি চাব বস্তুটো, পঢ়ি পিনি যেতিয়াতে আপোনাৰ যদি লাগিছে ঠিক আছে বুলি, তেতিয়াহে আপুনি বস্তুটো বনাব, নহ'লে এনেই আপোনাৰ ক্ৰেডিটবোৰ নষ্ট হ'ব। চ' আপুনি এইটো কপি কৰিলে, ইয়াত আপুনি গৈ পিনি পেষ্ট কৰিলে, পেষ্ট কৰাৰ পিছত আপুনি ইয়াত জেনেৰেট কৰিবলৈ ক্লিক কৰি দিলে। আৰু এটা কথা মনত ৰাখিব, ইয়াত 1000টা কেৰেক্টাৰহে হয়। আপোনাৰ যদি ধৰি লওক ফ্ল'ত আপুনি যদি নবনায়, তেতিয়া আপুনি ইয়াক ক'ব পাৰে যে মোক প্ৰম্পটটো 1000টা ৱৰ্ডৰ ভিতৰতহে লাগে বুলি। চ' চাট জিপিটিয়ে আপোনাক 1000টা ৱৰ্ডৰ ভিতৰত প্ৰম্পটটো লিখি দিব। চ' ইয়াত ফ্ল'ত এইটো বনি গ'ল, যিটো মই বন্ধুসকল বহুতে মোক আই বুলি কয়, আপোনালোকে বাৰু কি ভাবে? মই আই হৈ না। তাৰপিছতে আৰু এটা কথা হ'ল, আপোনালোকে ফ্ল'ত বনালে কি হ'ব, আপুনি যেতিয়া ডাউনলোড কৰিব ইয়াক আপ স্কেল কৰিব পাৰে, আপ টু 1080p, মানে ফুল HD ৰিজলিউশ্যনত আপুনি ভিডিঅ'টো ডাউনলোড কৰিব পাৰে ফ্ৰী অফ কষ্টত। আপুনি ইয়াত আপ স্কেল কৰি দিলেই হ'ল। ইয়াত অকণমান দেৰি পিছতে আপুনি ডাউনলোড কৰিবলৈ পাৰিব। কিন্তু ইয়াত গুগল ভিডছ, এইটো যিটো গুগলৰ যিটো ইয়াত এইটো মই নেক্সট হেৰিটো দেখালোঁ। ইয়াত আপোনালোকে খালি 720pতহে ভিডিঅ'বোৰ ডাউনলোড কৰিব পাৰিব। চ' মই এনেকৈ ভিডিঅ'বোৰ বনাওঁ।
ভিডিঅ'বোৰ মই এনেকৈ প্ৰথমতে চিনটো ভাবি লওঁ যে ধৰি লওক স্ক্ৰিপ্টটো কেনেকৈ হ'ব, কিদৰে হ'ব। তাৰপিছতে সেই হিচাপতে মই ক্লিপবোৰ জেনেৰেট কৰোঁ, ডাইলগবোৰ দি ক্লিপবোৰ জেনেৰেট কৰোঁ। ক্লিপবোৰ জেনেৰেট হোৱাৰ পিছত তাৰপিছতে গোটেই ক্লিপবোৰ লওঁ। ক্লিপবোৰ লৈ পিনি মই এইটো ৱণ্ডাৰ শ্বেয়াৰৰ যিটো ফিল্মৰাত মই গোটেই ক্লিপবোৰ আনো। নহ'লে মই এডবি প্ৰিমিয়াৰ প্ৰ'টো মই এডিটিং কৰোঁ, খালি বৰ্তমান মই এইটোত কৰোঁ এতিয়া। ইয়াত আনি গোটেই ক্লিপবোৰ আপোনাৰ স্ক্ৰিপ্ট ৱাইজত আপুনি ক্লিপবোৰ ইয়াত দি যাব লাগিব। তাৰপিছতে ক্লিপ দিয়াৰ পিছতে মই কি কৰোঁ, তাৰপিছতে মই ইয়াত ভইচটো জেনেৰেট কৰোঁ। ইয়াত মাইক অপশ্যনটো আছে, ভইচটো জেনেৰেট কৰোঁ। ভইচটো জেনেৰেট কৰাৰ পিছতে মই ভইচটোক ইনহেঞ্চ কৰোঁ। মানে এনেই নহ'লে আপুনি ৰেকৰ্ডিং কৰিলে নইজ কিছুমান আহে যে, সেইটো কাৰণে মই ভইচটো ইনহেঞ্চ কৰোঁ। ভইচটো এনহেঞ্চ কৰিবলৈ এডবি পডকাষ্ট AI বুলি এটা ৱেবছাইট আছে। আপুনি এডবি পডকাষ্ট AI বুলি মাৰিলে প্ৰথম ৱেবছাইটটোৱে খুলিব। কিন্তু ইয়াত আপুনি নিজৰ ভইচটো ইনহেঞ্চ কৰিব পাৰে। যিবোৰ বেকগ্ৰাউণ্ড নইজ আছে সেইবোৰ সম্পূৰ্ণভাৱে নাইকিয়া হৈ যায়। ইয়াত আপুনি প্ৰথম অপশ্যনটোৱে দেখিছে ইনহেঞ্চ স্পীচ, ৰিমুভ বেকগ্ৰাউণ্ড নইজ এণ্ড ইকো। আপুনি ইয়াত ইয়াত ক্লিক কৰাৰ লগে লগে এইটো যিটো অপশ্যন দেখিছে ইনহেঞ্চ স্পীচ, ইয়াতো অন কৰি দিব। তাৰপিছতে যিটো আপোনাৰ অডিঅ' ফাইল হয় সেইটো ইয়াত ড্ৰেগ এণ্ড ড্ৰপ কৰি দিব। ড্ৰেগ এণ্ড ড্ৰপ কৰাৰ পিছত আপোনাৰ অডিঅ' ফাইল চাইজটোৰ ওপৰত ডিপেণ্ড কৰিব কিমান টাইম লাগে। খুব বেছি 1-2 মিনিটৰ ভিতৰতে হৈ যায়। তাৰপিছতে আপুনি ডাউনলোড কৰি আপোনাৰ এডিটিং ছফ্টৱেৰলৈ আনি পিনি, মই এতিয়া ধৰি লওক যেনেকৈ এই ৰাখী বন্ধনৰ যিটো ব্লগ হয় সেইটোত মই এনেকৈ ক্লিপবোৰৰ হিচাপ মতে মই গোটেই ভইচবোৰ কাটি এনেকৈ মিলাই পিনি বনাই লৈছোঁ, এডিট কৰি লৈছোঁ। কিছুমান ধৰি লওক শ্বৰ্ট আপোনাৰ কিছুমান শ্ল' মোশ্যনো কৰিবলগীয়া হ'ব পাৰে, ডাইলগবোৰ নিমিলিলে বা ধৰি লওক বেছি দীঘল হ'লে। তাৰপিছতে মই এড কৰোঁ চাউণ্ড এফেক্ট য'ত যেনেকৈ ধৰি লওক বাইকখন চলাই আছে, বাইকখনত এটা ইঞ্জিনৰ চাউণ্ড বা চলি থকাৰ যিটো শব্দ সেইটো চাউণ্ড এফেক্টবোৰ ইউজ কৰোঁ। তাৰপিছতে ধৰি লওক বোলে চব্জি কাটি আছে, চব্জি কাটি থকাৰ শব্দবোৰ সেইবোৰ চাউণ্ড এফেক্ট ইউজ কৰোঁ। তাৰপিছত একেবাৰে শেষত মই বেকগ্ৰাউণ্ড মিউজিক এটা ইউজ কৰোঁ। বেকগ্ৰাউণ্ড মিউজিকবোৰ মই ইউটিউবৰ অডিঅ' লাইব্ৰেৰীৰ পৰাই ডাউনলোড কৰোঁ। আৰু লগতে ক্ৰপ ফিল্টাৰটো ইউজ কৰোঁ। ক্ৰপটো ইউজ কৰিলে কি হয়, আপোনাৰ এই যিটো লগ'টো থাকে লগ'টো নাইকিয়া হৈ যায় আৰু লগতে অকণমান ভিডিঅ'টো দেখিবলৈ ভাল হয়, চিনেমেটিক লুক এটা আহে। সেইকাৰণে মই এই যিটো চিনেমা স্ক'প এইডাল ইউজ কৰোঁ। তাৰপিছতে ফিল্টাৰ এটা লগাই দিওঁ। চ' ইমানখিনিয়ে এডিট কৰোঁ আৰু বহুত বেছি একো কৰিবলগীয়া নাথাকে। আৰু তাৰপিছতে মই থাম্বনেইলটো এই ছফ্টৱেৰটোতে মই ডিজাইন কৰোঁ। আপোনালোকে কেনভাটো ডিজাইন কৰিব পাৰে। কেনভাটো একেবাৰে সহজ ডিজাইন কৰিবলৈ। তাৰপিছতে ইয়াৰ পৰা এক্সপৰ্ট কৰি মই ফুল এইচডিত এক্সপৰ্ট কৰোঁ, তাৰপিছতে আপলোড কৰোঁ ভিডিঅ'বোৰ। এতিয়া চাওক এইটো। হেল্ল' বন্ধুসকল, আপোনালোকৰ ভালনে? খালি ইয়াত ইয়াতকৈ ডাউনলোড কৰিব নোৱাৰে। এইটো যিটো ইনচাৰ্ট আছে, ইনচাৰ্টটোত ক্লিক কৰিব। ইনচাৰ্টটোত ক্লিক কৰাৰ লগে লগে এইখন উইণ্ড'লৈ ভিডিঅ'টো গুচি আহিব। তাৰপিছতে যিটো ইয়াত ফাইল আছে, ফাইললৈ গৈ ইয়াত ডাউনলোড এজ MP4 কৰিব, তেতিয়া ভিডিঅ'টো ডাউনলোড হ'ব। চ' দেখিছে ন কিমান ধুনীয়াকৈ ভিডিঅ'বোৰ জেনেৰেট হয় ইয়াত। চ' এয়াই আছিল মই কেনেকৈ ভিডিঅ'বোৰ বনাওঁ। বাকী আৰু মই নতুন ভিডিঅ'ত দেখাই থাকিম কেনেকৈ আমি AIবোৰ ইউজ কৰিব পাৰোঁ। নতুন AI সদায় ওলাই থাকে, আহিয়ে থাকে। কেনেকৈ আমি ধৰি লওক ইমেজ টু ভিডিঅ' কেনেকৈ বনাব পাৰোঁ, বা আৰু VO3 আৰু ভিডিঅ' আছে। VO3 মানে আমি আৰু কিছুমান হেৰি কৰি ইউজ কৰিব পাৰোঁ। তো মই আপোনালোকক সেইবোৰ বস্তু দেখাই দিম কেনেকৈ কৰিব পাৰি। আজি ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ। তেন্তে আজিলৈ ৰাখিছোঁ। আকৌ নতুন এটা ভিডিঅ'ত লগ পাম। যদি ভিডিঅ'টো ভাল পায় তেন্তে লাইক, ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু কিবা যদি সুধিবলগীয়া থাকে তেন্তে কমেণ্টত নিশ্চয় সুধিব, মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। ধন্যবাদ।